মই এইফালে সেইকাৰণে বেলি ডুবু ডুবুতে পাই যাব চাগে ত' বন্ধুসকল দেখিবলৈ পাইছে ইয়াৰ বিশ্বনাথ ডিষ্ট্ৰিক্টৰ বালিচাং পঞ্চায়তৰ যিমান গাঁওবোৰৰ তেনেকৈ বয়সস্থ বুঢ়া বুঢ়ীবোৰ আছে তেওঁলোকে চকুৰ অপাৰেচনৰ কাৰণে গুৱাহাটীলৈ যাত্ৰা কৰিব তো সম্পূৰ্ণ এই ভিডিঅ'টি চাওক আপোনালোকে জানিব পাৰিব বন্ধুসকল দেখিবলৈ পাই আছে বৰষুণ দি আছে আজি দেওবাৰ আৰু দেওবাৰৰ পুৱাৰে পৰা বৰষুণ এনেধৰণে দি আছে বৰষুণ তিতি তিতি মই আমাৰ দেউতাক লৈ আনিলোঁ আৰু কোৱামতে সাতটা মানতে আহি পাব লাগে বুলি কৈছিলে কিন্তু এতিয়ালৈকে মানুহ গোট খোৱা নাই আচলতে কথাটো হ'ল যোৱা কেইদিনৰ আগতেই গুৱাহাটীৰ পৰা নে তেজপুৰৰ পৰা মানে ডক্তৰ কেইজনমান আহিলে তাৰপাছতে গাঁৱে গাঁৱে চেকআপ কৰিলে মানে বুঢ়া বুঢ়ী মানুহসকলৰ বয়সস্থ মানুহসকলৰ মানে ধৰি লওক চকু প্ৰায় নেদেখেতো সেইকাৰণে বয়স বেছি হৈ গ'লে প্ৰায় চকু দেখিবলৈ নোপোৱা অৱস্থা হয় মানুহৰ সেইকাৰণেই তেওঁলোকে চাবলৈ আহিছিলে আৰু চাই মেলি ৰিপৰ্টত যা যেনেকৈ ওলালে যিসকলৰ বৰ বেছি প্ৰব্লেম নাই তেজপুৰত যাবলৈ ধৰি লওক তেওঁলোকক লিখি দিছে বা তেওঁলোকে তেজপুৰত যাব লাগিব আৰু যিসকলে একেবাৰে দেখি নাপায় চকুৰ তো তেওঁলোকে সেইকাৰণে আগতে আহিব গুৱাহাটীত মানে যাবৰ কাৰণে আজি গোট খোৱা হ'ল আৰু বাছ এতিয়া আহিলে মানে বাছত তেওঁলোকক লৈ যাব গুৱাহাটীত চৰকাৰী চিকিৎসালয় এই চকুৰ তেনেকৈ অপাৰেচন হয় বা চকুৰ তেনেকৈ যিবোৰ ধৰি লওক জাল চকুৰ যি জাল হয় সেইবোৰ আঁতৰাই দিয়ে তো কি ধৰণে তেনেকুৱা চেক আপ কৰে বা চকুৰ অপাৰেচন কৰে সেইটো বাৰু মই নাজানো কিন্তু জানিব পাৰিছোঁ প্ৰায় আমাৰ গাঁৱৰ মানুহবোৰে গুৱাহাটীত গৈ গৈ ভাল হৈ আহিছে তো বন্ধুসকল দেখি নোপোৱা চকু ভাল কৰিবৰ কাৰণে আজি গুৱাহাটীত যাত্ৰা কৰিব সেইধৰণে তেওঁলোকে ভালে ভালে গৈ পালে মানে আৰু ভালে ভালে তেনেকৈ চেক আপবোৰ কৰিলে মানে হয়তো আকৌ উঘতি আহিব আৰু তেওঁলোকে দেখি নোপোৱা চকু দেখি পাব প্ৰথমবাৰ যি ব্যক্তিয়ে যাব তাক এটা চকুৰ ধৰি লওক অপাৰেচন কৰিব বা চকুৰ ট্ৰিটমেণ্ট ল'ব ওলালেই ন প্ৰথমবাৰত এটা চকুৰ ব্যৱস্থা ল'ব ভাল কৰিব পাৰিব তাৰপাছত দুয়োটা চকু যদি বেয়া নেক্সট তিনি মাহৰ পাছত আনটো চকু মানে ভাল কৰিব তেওঁলোকে তো এইধৰণে কৰিব প্ৰচেছটো বন্ধুসকল বৰ্তমান যি চৰকাৰ সেই চৰকাৰৰ যোগেদি তেনেকৈ চকুৰ অপাৰেচন কৰি আছে আৰু এই সকলোবোৰ মানে ফ্ৰী বুলি ক'ব লাগিব ডকুমেণ্টছ বুলি ক'লে মানে আপোনাৰ আধাৰ কাৰ্ড ৰেচন কাৰ্ড তেনেকুৱা দিব লাগিব আৰু এই সকলোবোৰ দিলে মানে আপোনাৰ ফ্ৰী ট্ৰিটমেণ্ট হ'ব মানে ধৰি লওক ফ্ৰী কৰি আপোনাৰ চকুৰ বেমাৰ বা চকু অপাৰেচন হ'ব বা চকু ভাল কৰিব আৰু ফ্ৰী বুলি ক'লেও কিছুমান সময়ত ধৰি লওক টকাৰ প্ৰয়োজন হয় সেইকাৰণে হাতত হাজাৰ পোন্ধৰশ দুহেজাৰ এনেকুৱা পকেটত থাকিলে মানে ভাল যি জেগাত ট্ৰিটমেণ্ট কৰিব বা যি জেগাত অপাৰেচন কৰিব সেইটো জেগাত হয়তো তেনেকুৱা যাক যেনেকুৱা ঔষধ লাগে সেই ঔষধ সেইটো নাপাবও পাৰে তেতিয়া হয়তো বাহিৰৰ পৰা কিনি আনিব লাগিব সেইটোৰ কাৰণেই আপোনাৰ নিজৰ লগত কোনো টকা থাকিব লাগিব হাজাৰ পোন্ধৰ তিনি টকা যদি আপোনাৰ হাতত থাকে তেতিয়া নিশ্চিত মানে ধৰি লওক আপোনাৰ তাৰ পৰা উভতি আহিব পাৰিব আৰু আপোনালোকক জনাই দিওঁ কাৰ যোগেদি মানে গুৱাহাটীত নিয়া হৈছে তো বন্ধুসকল এয়া আচাৰ যোগেদি নিয়া হৈছে আৰু আচাৰ কৰ্মীসকলৰ যোগেদিয়েই তেনেকৈ নিয়া হৈছে আচাৰ লগত যোগাযোগ কৰি পেলাই সকলোবোৰ তেনেকৈ প্ৰচেছৰ কাম কৰা হ'ল প্ৰথমতে আচাই তেওঁলোকক কণ্টেক্ট কৰি পেলাই এটা গাঁৱত ডক্টৰবোৰক মাতিব লাগিব তাৰপাছত তেনেকৈ তাৰ আগতেই হয়তো গাঁওবোৰত খবৰ দিব লাগিব যে চকুৰ ডক্টৰ আহিব বুলি তো যিসকলে মানে সেইদিনাখন চেক আপ কৰিব যাব যিদিনাখন ডক্টৰ আহিব সেইদিনাখন যদি গাঁৱৰ বয়সস্থ মানুহবোৰে যদি চেকআপলৈ যাব তেতিয়া যিসকলক গুৱাহাটীত যাব লাগে তেওঁলোকক লিষ্ট কৰি দিব যিসকলে তেজপুৰত যাব লাগিব তেওঁলোককো লিষ্ট কৰি দিব যিসকল তেজপুৰত যাব তেওঁলোকক হয়তো বৰ বেছি তেনেকৈ অপাৰেচনৰ ব্যৱস্থা হয়তো নল'বও পাৰে তেওঁলোকক চশমা দিব আৰু লগতে তেওঁলোকৰ হয়তো ঔষধ পাতিবোৰ দিব পাৰে কিন্তু গুৱাহাটীত যদি নিয়া হয় তেতিয়াহ'লে ধুনীয়াকৈ তেওঁলোকক চেক আপ কৰিব আৰু ভাল হৈ আহিব আৰু তেনেকৈ মই আগলৈ আমি জানিব পাৰিছোঁ আমাৰ পেৰিহঁতে গৈছিলোঁ আৰু তেওঁলোকো ভাল হৈ আহিছে তো বন্ধুসকল আপোনালোকৰ যদি কোনোবাই তেনেকৈ বয়সস্থ মানুহে দেখি পোৱা নাই বা দেখি নাপায় চকু আন্ধাৰ আন্ধাৰ আছে তেনেহ'লে আমাৰ যিটো বালিচাং পঞ্চায়ত এৰিয়াৰ যিমান তেনেকৈ বয়সস্থ ব্যক্তিসকল আছে বয়সস্থ পুৰুষ মহিলাসকল আছে তেওঁলোকে যদি যাবলৈ ইচ্ছা কৰে তেতিয়াহ'লে আপোনালোকে আচাৰ লগত যোগাযোগ কৰি পেলাই ডক্টৰ আহিব ডক্টৰ আহিলে মানে চেকআপত যাব আৰু তেনেকৈ আপোনালোকে চকু ভাল হ'বৰ বাবে গুৱাহাটী যাব লাগিব তো যদি আপোনালোকৰ ইচ্ছা আছে তেনেকৈ বৰ্তমান এতিয়ালৈকে আপোনালোকে তাৰ বিষয়লৈ জনা নাই তেন্তে হ'লে এই ভিডিঅ'টি চাই আপোনালোকে হয়তো মোক প্ৰথমে কণ্টেক্ট কৰি পেলাই মই তাৰ সম্পূৰ্ণ আপোনালোকক মই জনাব পাৰিম আৰু আপোনালোকক মই আচাৰ লগত কণ্টেক্ট কৰাই দিম কথা পাতিব আৰু আপোনালোকেও চকুৰ উপাৰ্চন কৰি আহিব পাৰিব বিনামূল্য চিকিৎসাৰে আপোনালোকে ভাল হ'ব তো বন্ধুসকল জানিব পাৰিলে বুজিব পাৰিলে তো ভিডিঅ'টি শেষতেয়ে কওঁ আপোনালোকক ভিডিঅ'টি যদি ভাল পালে লাইক কৰক আৰু কমেণ্ট কৰক পাৰিলে আৰু মোৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ক কিয়নো আপোনালোকৰ ছাবস্ক্ৰাইবৰ যোগেদি মই আৰু এখোজ আগবাঢ়ি যাব পাৰিম তেতিয়াহ'লে আপোনালোকে শ্বেয়াৰ কৰি দিয়ক অন্য যাতে জানিব পাৰিব হ'ব ভিডিঅ'টি বৰ দীঘল নকৰি ইমানতে ৰাখিলোঁ থেংক ইউ ধন্যবাদ